নমস্কাৰ, প্লান্ট অক্সিড পৰাশৰ শিতানলৈ আপোনাক স্বাগতম। আজি আমি এবিধ মনোমোহা দুৰ্লভ উদ্ভিদ পাৰিজাতৰ বিষয়ে কিছু কথা পাতিম। ইয়াৰ পৰিচয় আৰু গুণাগুণৰ বিষয়ে কোৱাৰ আগতেই আহক আমি এই গছজোপাৰ সৈতে জড়িত এক সুন্দৰ আখ্যান উপভোগ কৰোঁ। আশা কৰোঁ আপোনালোকেও আমোদ পাব। প্ৰচলিত আখ্যানসমূহৰ মতে পাৰিজাত গছৰ সৃষ্টি সমুদ্ৰ মন্থনত হৈছিল। দেৱৰাজ ইন্দ্ৰই চিন্তা কৰিলে যে ৰূপ আৰু গোন্ধৰে আমোলমোলাই থকা এই ফুলজোপা তেওঁৰ বাগিচা নন্দনকাননতহে বেছি খুৱাব আৰু তেখেতে তেওঁৰ উদ্যানত এই গছজোপা ৰোপণ কৰিলে। এবাৰ নাৰদমুনিয়ে আমোদ ল'বলৈকে ইয়াৰ এথোপা ফুল আনি দ্বাৰকাধিপতি শ্ৰীকৃষ্ণক উপহাৰ দিলে আৰু ক'লে যে এই ফুলজোপা তেওঁৰ পত্নী ৰুক্মিণীক দিলে বৰ ভাল পাব। কৃষ্ণয়ো বৰ ভাল কথা কৈছে বুলি ফুলপাহ ৰুক্মিণীক উপহাৰ দিলেগৈ। ইপিনে নাৰদমুনিয়ে কৃষ্ণৰ আনগৰাকী পত্নী সত্যভামাৰ ওচৰত গৈ কাণ চোৱালে যে ফুলপাহ তেখেতে সত্যভামাৰ বাবেহে আনিছিল আৰু কৃষ্ণক তেওঁৰ প্ৰিয় পত্নীক উপহাৰ দিবলৈ কৈছিল। নাৰদমুনিয়ে ক'লে যে তেওঁ ভাবিছিল এই ফুল সত্যভামাক দিব, পিছে কৃষ্ণই ফুলপাহ ৰুক্মিণীকহে দিলে। এই কথা শুনি সত্যভামা খং আৰু দুখত ভাগি পৰিল আৰু ৰুহ ঘৰত সোমালে। কৃষ্ণই যেতিয়া সত্যভামাৰ ঠে ভাঙিবলৈ চেষ্টা কৰিলে, সত্যভামাই ক'লে যে তেওঁ পাৰিজাত গছজোপা আনি দিলেহে তেওঁ সন্তুষ্ট হ'ব। কৃষ্ণই পৰিস্থিতি বিষম দেখি এই গছজোপা আনিবলৈ স্বৰ্গলৈ গমন কৰিলে। তেওঁ ভাবিলে যে দেৱৰাজ ইন্দ্ৰই এই দুৰ্লভ গছজোপা কেতিয়াও নিদিয়ে, সেয়ে তেওঁ শেষত চুৰ কৰিম বুলিয়েই মনস্থ কৰিলে। ইপিনে নাৰদমুনিয়ে আগতেই গৈ দেৱৰাজ ইন্দ্ৰক ক'লে যে পৃথিৱীৰ কিছুমান মানুহে এই দুৰ্লভ গছজোপা চুৰি কৰিব বিচাৰিছে। ইন্দ্ৰই লগে লগে নন্দনকাননৰ ৰখীয়াসমূহক সজাগ হ'বলৈ নিৰ্দেশ দিলে। কৃষ্ণই যেতিয়া চুৰ কৰিবলৈ গৈছিল তেতিয়া ৰখীয়াৰ হাতত ধৰা পৰিল আৰু নন্দনকাননৰ ৰখীয়াবোৰে কৃষ্ণক ধৰি দেৱৰাজ ইন্দ্ৰৰ ওচৰলৈ লৈ গ'ল। ইন্দ্ৰই যেতিয়া ইয়াৰ কাৰণ জানিব পাৰিলে তেওঁ কৃষ্ণক গছজোপা উপহাৰ হিচাপে আগবঢ়ালে। গছজোপালৈ দ্বাৰকালৈ আহি থাকোঁতে কৃষ্ণই ভাবিলে যে সম্পূৰ্ণ গছজোপা যদি সত্যভামাক দি দিয়ে আকৌ ৰুক্মিণীৰ ঠেহ লাগিব, সেয়ে তেওঁ বুদ্ধি পাঙিলে আৰু দ্বাৰকা আহি কৃষ্ণই সত্যভামাক ক'লে যে তেওঁ গছজোপা সত্যভামাৰ কাৰণেই আনিছে, কিন্তু এটা চৰ্ত আছে যে কৃষ্ণই গছজোপা নিজে ৰোপণ কৰিব। আৰু কৃষ্ণই পাৰিজাত গছজোপা সত্যভামাৰ বাগিচাৰ সীমাত ৰুলে যাতে ডালবোৰ ৰুক্মিণীৰ বাগিচাৰ পিনে হলি পৰে আৰু ফুলবোৰ ৰুক্মিণীয়েও পায়। এনেকৈ কৃষ্ণই দুয়োগৰাকী পত্নীক সন্তুষ্ট কৰিলে। এই কাহিনীটোক লৈ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে পাৰিজাত হৰণ নামৰ নাটখন ৰচিছিল। বিভিন্ন তথ্যৰ মতে শেৱালি ফুলটোকে পাৰিজাত বুলি কয়, কিন্তু অসমত নিশাৰাণী নামৰ ফুলটোহে পাৰিজাত হিচাপে বেছি পৰিচিত। আহক আমি এতিয়া ইয়াৰ পৰিচয় আৰু ঔষধি গুণাগুণৰ বিষয়ে কিছু কথা জানো। পাৰিজাত বা নিশাৰাণী হিচাপে জনপ্ৰিয় এই উদ্ভিদৰ ইংৰাজী নাম কুইন অৱ দ্য নাইট, ডাচমেন পাইপ কেকটাছ, অথবা ইয়াক প্ৰিন্সেছ অৱ দ্য নাইট বুলিও জনা যায়। ইয়াৰ বৈজ্ঞানিক নাম ইপিফাইলাম অক্সিপেটেলাম। এই উদ্ভিদ কেকটেচি ফেমিলিৰ অন্তৰ্গত। পাৰিজাতক খুবেই পবিত্ৰ বুলি জনা যায়। সমুদ্ৰ মন্থনৰ ফলত উৎপন্ন হোৱা 14 ৰত্নৰ ভিতৰত ইও এটা বুলি উল্লেখ আছে। হিন্দু গ্ৰন্থাৱলীৰ মতে স্বৰ্গৰ ৰজা ইন্দ্ৰই সৰ্বপ্ৰথমে এই গছ ৰোপণ কৰিছিল। ই হিমালয় অঞ্চলত পোৱা যায় যদিও অন্য স্থানতো বৰ্তমান উপলব্ধ। পাৰিজাতৰ দৈৱিক গুণৰ লগতে ঔষধি গুণো যথেষ্ট আছে। ঘৰৰ প্ৰাংগণত এই গছ থাকিলে ঘৰৰ পৰিৱেশ খুবেই পবিত্ৰ আৰু শান্তিময় হয় বুলি বিশ্বাস কৰা হয়। পাৰিজাত গছক পৰিচয় দিবলৈ হ'লে আমি উল্লেখ কৰিব লাগিব যে এই গছৰ উচ্চতা 10-15 ফুট হয়। ফুলবোৰ বগা ৰঙৰ আৰু খুবেই সুগন্ধিদায়ক। কলি হালধীয়া ৰঙৰ, ঠাৰিবোৰ আঠাযুক্ত, পাহি তৰা আকাৰৰ আৰু ই সাধাৰণতে জুলাইৰ পৰা ছেপ্টেম্বৰ মাহৰ ভিতৰত ফুলে। এই ফুল ৰাতি ফুলে আৰু ৰাতিপুৱা সময়লৈ নিজে নিজেই সৰি পৰে। আমি যদি ইয়াৰ ঔষধি গুণসমূহ চাওঁ, ভাৰত, ভিয়েটনাম, মালয়েছিয়া আদি দেশত ইয়াক বনৌষধি হিচাপে ব্যৱহাৰ কৰা হয়। বিভিন্ন শ্বাস প্ৰশ্বাসৰ ৰোগ, তেজ ওলোৱা, জলাবোৰা, বিহৰ সমস্যা আদিত ই উপশম দিয়ে, প্ৰতিৰোধ ক্ষমতা বঢ়ায় বুলিও ইয়াক জনা যায়।